নমস্কাৰ ছাৰ বাইদেউসকল, যোৱা কেইবাদিন ধৰি উৎকট গৰমে ৰাজ্য দহিছে আৰু এই উৎকট গৰমৰ প্ৰতি লক্ষ্য ৰাখি অসম চৰকাৰৰ শিক্ষা বিভাগে ছাত্ৰ ছাত্ৰীসকলৰ স্বাস্থ্যৰ প্ৰতি লক্ষ্য ৰাখি অহাকালিৰ পৰা অৰ্থাৎ 21 ছেপ্টেম্বৰৰ পৰা ৰাজ্যৰ চৰকাৰী খণ্ডৰ আৰু বেচৰকাৰী খণ্ডৰ বিদ্যালয়সমূহৰ পাঠদানৰ সময়সূচী ৰাতিপুৱা 7:30ৰ পৰা 12:30লৈকে নিৰ্ধাৰণ কৰি দিছে। অৰ্থাৎ অহাকালিৰ পৰা ৰাজ্যৰ চৰকাৰী আৰু বেচৰকাৰী খণ্ডৰ বিদ্যালয়সমূহত ৰাতিপুৱা 7:30ৰ পৰা দুপৰীয়া 12:30লৈকে পাঠদান চলিব। আৰু এই সন্দৰ্ভত ইতিমধ্যে কামৰূপ জিলা আৰু ডিব্ৰুগড় জিলাৰ জিলা আয়ুক্তসকলে তেওঁলোকৰ জিলাৰ বিদ্যালয়সমূহৰ পাঠদানৰ নতুন সময়সূচী নিৰ্ধাৰণ কৰি দিছে, অৰ্থাৎ নিৰ্দেশনা প্ৰকাশ কৰিছে। আনহাতে বৰ্তমান সময়লৈকে ৰাজ্যৰ যিকেইখন জিলাই এই নিৰ্দেশনা প্ৰকাশ কৰা নাই, অৰ্থাৎ বিদ্যালয়ৰ পাঠদানৰ নতুন সময়সূচী নিৰ্ধাৰণ কৰা নাই। আশা কৰা হৈছে যে অতি শীঘ্ৰে বিদ্যালয়ৰ পাঠদানৰ নতুন সময়সূচী নিৰ্ধাৰণ কৰি দিব, কাৰণ উৎকট গৰমে ৰাজ্য দহিছে আৰু এই সন্দৰ্ভত আমাৰ ৰাজ্য চৰকাৰেও ইতিমধ্যে জিলা আয়ুক্তসকলক নিৰ্দেশনা দিছে। গতিকে ছাৰ বাইদেউসকল, লগৰ বন্ধুবৰ্গক এই ভিডিঅ'টো শ্বেয়াৰ কৰি আজিৰ এই গুৰুত্বপূৰ্ণ খবৰটো জনাই দিব আৰু নতুনকৈ অহা ছাৰ বাইদেউসকলে অনুগ্ৰহ কৰি আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ধন্যবাদ।